নমস্কাৰ, আন্তৰিক স্বাগতম জনাইছোঁ এডুকেয়াৰ জিকেলৈ। আৰু দিব খুজিছোঁ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ অধীনত ওলোৱা প্ৰায় 4,398 পদৰ পৰীক্ষা সম্পৰ্কে, লিখিত পৰীক্ষা সম্পৰ্কে ইতিমধ্যে অফিচিয়েল খবৰ ওলাই আহিছে। চ' অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ অধীনস্থ 4টা বিভাগ, ডিৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন, ডিৰেক্টৰেট অফ হেল্থ ছাৰ্ভিছ বা DHS বুলি যাক কোৱা হয়, ডিৰেক্টৰেট অফ হেল্থ ছাৰ্ভিছ ফেমিলি ৱেলফেয়াৰ আৰু ডিৰেক্টৰেট অফ আয়ুষৰ অধীনত বিভিন্ন পদৰ বিজ্ঞাপন লোৱা হৈছিল। Grade 3 আৰু Grade 4ৰ টেকনিকেল আৰু নন টেকনিকেল বিভিন্ন পদৰ বিজ্ঞাপন প্ৰকাশ পাইছিল। আমি যদি মনত পেলাওঁ, আটাইতকৈ বেছি ভেকেঞ্চি আছিল DHS-ৰ অধীনত। DHS-ৰ অধীনত ভেকেঞ্চি আছিল 2,720 পদৰ। এইখন আপোনালোকৰ সন্মুখত খুলিছোঁ DHS-ৰ বিজ্ঞাপনখন। আৰু DHS-ত আমাৰ টেকনিকেল পোষ্ট আছিল 907, গ্ৰেড 3ৰ নন টেকনিকেল পদ আছিল 621। একেটা বিভাগতে Grade 4ৰ বিভিন্ন পদ আমি দেখিবলৈ পাইছিলোঁ। Grade 4ৰ পদ আছিল 1,192, সৰ্বমুঠ 2,720 পদ আছিল DHS-ত Grade 3, Grade 4, টেকনিকেল নন টেকনিকেল মিলাই। চ' এই পদসমূহৰ লগতে ডিৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন বিভাগৰ অধীনতো বহুত পদ ওলাইছিল। ইয়াতে Grade 3, টেকনিকেল নন টেকনিকেল, Grade 4 পদ মিলাই সৰ্বমুঠ পদৰ সংখ্যা আছিল 1,415। তাৰোপৰি DHS-FW অৰ্থাৎ ডিৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ ফেমিলি ৱেলফেয়াৰ, ইয়াত Grade 3, Grade 4 পদ মিলাই আছিল পদৰ সংখ্যা 207। আৰু আয়ুষ বিভাগত ওলাইছিল বিভিন্ন পদ, পদৰ সংখ্যা আছিল 56। সৰ্বমুঠ পদৰ সংখ্যা 4,398 আছিল। আৰু পদৰ সংখ্যা বঢ়াৰো সম্ভাৱনা আছে। শেহতীয়াভাৱে ধুবুৰী মেডিকেল কলেজৰ বাবেও এই নিযুক্তি প্ৰক্ৰিয়াৰ জৰিয়তে নতুন মানুহ নিযুক্ত কৰা হ'ব। চ' পদৰ সংখ্যা প্ৰায় 4,500 বুলি ধৰিব পাৰি। আৰু এই পদসমূহৰ লিখিত পৰীক্ষাৰ সময় আহি পৰিছে। আমাৰ হাতত আহি পৰা তথ্য অনুসৰি অহা মাহৰ অৰ্থাৎ মে' মাহৰ 15 তাৰিখে, দেওবাৰে, এই Grade 3, Grade 4, টেকনিকেল নন টেকনিকেল পদসমূহৰ লিখিত পৰীক্ষা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। ইতিমধ্যে বিভিন্ন কলেজ, বিভিন্ন বিদ্যালয়সমূহলৈ জাননী প্ৰেৰণ কৰা হৈছে এই পৰীক্ষাৰ বিভিন্ন যাৱতীয় কাম সম্পৰ্কে। আশা কৰিছোঁ বিহুৰ পিছে পিছেই এই সংক্ৰান্তত অফিচিয়েল নটিফিকেশ্যন প্ৰকাশ পাব। পৰৱৰ্তী আপডেটসমূহ আমি আপোনালোকক জনাই থাকিম। শেহতীয়া ইনফৰ্মেশ্যন এইখিনিয়ে। অহা মে' মাহৰ 15 তাৰিখে ডিৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ, ডিৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন, ডিৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ ফেমিলি ৱেলফেয়াৰ আৰু ডিৰেক্টৰেট অফ আয়ুষৰ অধীনত ওলোৱা প্ৰায় 4,500 পদৰ লিখিত পৰীক্ষা অহা মে' মাহৰ 15 তাৰিখে হোৱাৰ পূৰ্ণ সম্ভাৱনা দেখা গৈছে। চ' এমাহ সময় আছে হাতত। প্ৰিপেৰেশ্যন যদি লৈ আছিল ভাল কথা, যদি লোৱা নাছিল এতিয়াও সময় আছে, ভালকৈ পঢ়ক। এটা মাহ ছিলেকশ্যন প্ৰচিডিউৰৰ বিষয়ে এডভাৰ্টাইজমেণ্টত উল্লেখ নাছিল, দুই একতে অফিচিয়েল ৱেবছাইট যোগে এই তথ্যখিনি আমি গম পাম। চ' এইখিনি আছিল শেহতীয়া তথ্য। আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে। ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।